কৰিছো গুড মৰ্নিং গাইজ কি খবৰ আশা কৰিছো ভাল সকলোৱে ফোনটো চাইলেণ্ট কৰি কেনে ভিডিঅ' বনাবলগীয়া হৈছে কিয়নো দুই মিনিট তিনি মিনিট চাৰি মিনিট পাঁচ মিনিটৰ মূৰে মূৰে ইমান বেছি ফোন আহিছে আৰু তাৰে ভিতৰত দুই এটা কেতিয়াবা মিছ হৈ যায় মই গা ধুবলৈ গ'লে বা কিবা কাম কৰি থাকিলে মিছ হৈ যায় আৰু সেই ফোনকেইটা কল বেক কৰিব নোৱাৰোঁ তাৰপিছত মানুহে কয় মানে সেইকেইটা এইজনক যদি কল বেক কৰোঁ আকৌ তিনি চাৰিটা মিছ কল পৰি থাকিব সেই তিনি চাৰিজনক যদি মই আকৌ মিছ ফোন কৰোঁ ন তাৰপিছত আকৌ আপোনাৰ চাৰি পাঁচটা আকৌ মিছ কল কৰি থাকিব তো এইটো কাৰণে কিছুমান কল আমাৰ মিছ হৈ গৈছে তো আপোনালোকৰ তাত খুবেই দুঃখিত বেয়া নাপাব তো চবৰে কল মই এটেণ্ড কৰিব নোৱাৰিছোঁ পৰাপক্ষত মানে এই গাড়ীবিলাক কেতিয়াবা নতুন আপডেট এতিয়া আমি দি আছোঁ লাষ্ট টাইমত আপোনাৰ বলেৰুখন দিছোঁ বলেৰুখনে আমি বাহিৰত খাৰা কৰি থৈছোঁ বলেৰুখন দিওঁতে মানে বহুত বেছি ফোন আহিছে বাকী ইবো গাড়ীও চানিখনৰ কাৰণে ফোন কৰি আছে কনফাৰ্ম কোনো কৰা নাই বৰ্তমান মইলৈকে তো আজি বৰ্তমান ঘৰতে আছোঁ অলপ মোৰ চোৰ অৱস্থা বেয়া গৈছে কিমান ফোন এটেণ্ড কৰিম এটেণ্ড কৰোঁতে কৰোঁতে এতিয়া বাৰ বাজি গ'ল বহুত বেছি ফোন আহে উপায় নাই আৰু ফোন যিমান মানুহে কৰে সিমান মানুহে চাবলৈ নাহে বা নিবলৈও নাহে পৰাপক্ষত জানে আৰু কিছুমান কথা মানে সুধি লয় আমি কওঁ যিমানখিনি পাওঁ তো ডাইৰেক্ট আহক চাওক পচন্দ লাগিলে নিওঁ ফোনো কৰক মই নকৰিবলৈ কোৱা নাই খালি চবৰে ফোন এটেণ্ড কৰিব আমি নোৱাৰিছোঁ তাৰ কাৰণে চৰি বেয়া নাপাব কোনেও যাতে বেলেগকে নাভাবে আজিকালি উস্তাদি বেছি হ'ল বুলি বাকী মোৰ ঘৰতে আছোঁ বৰ্তমান ঘৰত কাম চাম লাগি আছে এইবিলাক ইটা চিটা নি আছে পিছফালে আমাৰ গম পায় সেইটো কিটচেনটো যিটো কিটচেনটো বনাই আছে সেইটো চাইডো আৰু সেইকাৰণে কামত বহুত বেছি ব্যস্ত থাকিবলগীয়া হৈছে এই বস্তু অনা চিমেণ্ট অনা বালি অনা শিল অনা কিবা কিবি বহুত বেছি ব্যস্ত থাকিবলগীয়া হৈছে সেইকাৰণে চবৰে ফোন এটেণ্ড কৰিব পৰা নাই তাৰোপৰি আমি এতিয়া মই টাৰ্গেট লৈ আছিলোঁ দহখন মোৰ চোতালত খাৰা কৰা দহখন গাড়ী মোৰ ওচৰত কেনেকৈ হ'ল চাওক এইফালে 500 আছে এইফালে ফ্ৰিয়াত ফোনটো যি নহওক আৰু পুৰণা সস্তা দামী চব মিলাই মেলি সেইফালে আপোনাৰ আছে পাঁচখন এইফালে ছয় সাত আঠ বাকী আপোনাৰ এইফালে বলেৰো আছে ন আৰু এইফালে আছে দহ বাকী এতিয়া দহখন আমাৰ চোতালত বৰ্তমান মানে খাৰা কৰিব পাৰিছোঁ দহখন গাড়ী আহিলে দহজন মানুহে এজন এজনকৈ ফোন কৰিলেও কেতিয়াবা দহ মিনিটত দহটা ফোন আহি যায় সেইটো কাৰণে কেতিয়াবা এটেণ্ড কৰিলে অকণমান দিগদাৰী হয় বাকী কি ক'ম এতিয়া ওলাই আহিলোঁ আমাৰ টিয়াগোখনকে লৈ অকণমান ব্যস্ততাৰ মাজতে অকণমান বোলো এই টিয়াগোখনৰ সৰু সুৰা কামখিনি কিবাকিবি কৰি মেলি থওঁ যিখিনি পাৰোঁ আৰু পাৰোঁ মানে অলৰেডি মই ছাছপেনশ্যনৰ কামখিনি কৰিলোঁ এখন গাড়ী আৰু দহখন গাড়ী কেনেকৈ হ'ল মই কৈ আছোঁ আমি ষ্ট্ৰাগল কৰি আছোঁ জিৰ'ৰ পৰা ষ্ট্ৰাগল কৰা মানুহ একদম জিৰ'ৰ পৰা ষ্টাৰ্টিং কৰা মানুহ বহুত মানুহে আমাক হিংসা কৰে বা বেয়া বেয়াকৈ কয় দালালি বুলি কয় কিবা কয় সেইবিলাক কথা যদি মই শুনি কেনে কাম নকৰিলোহেঁতেন আজিলৈকে মোৰ হাতত এই দহখন গাড়ী মোৰ চোতালত মই খাৰা কৰিব নোৱাৰিলোহেঁতেন কাম কৰি আছোঁ একান্ত মনে ৰাইজৰ মৰম চেনে আশীৰ্বাদ পাইছোঁ তো সেইটো কাৰণে আজি মোৰ চোতালত দহখন গাড়ী মই ৰাখিব পাৰিছোঁ তাতে আমি পইচাও লৈছোঁ বেলেগৰ পৰা দিয়ক মানে লোনত লৈ মেলি কাম কৰিবলগীয়া হৈছে সেই হিচাপত আমি চিন্তা কৰিবলগীয়া হৈছে বহুতখিনি চিন্তা কৰিবলগীয়া হয় আজি কোনখন গাড়ী ডিল কৰিলে ক'ত ধাৰটো মাৰিব পাৰিম ক'ত পেণ্ডিঙৰ পইচা কিনি দিব পাৰিম গোটেইখিনি আমি চিন্তা কৰিবলগীয়া হৈছে মানুহে ভাবে এই গাড়ী বিকি আছে বহুত পইচা পাই আছে ইখনৰ পিছত সিখন লৈছে বহুত কথা এখন গাড়ী নিজে কিনি কেনে বিক্ৰী কৰি চাব তেতিয়া কেনেকুৱা লাগে বা কিমান টকা পায় নিজে চব বুজি পাব বহুত মানুহৰ বহুত বহুত বেলেগ বেলেগ ধৰণৰ কথা বাট মোৰ যিটো এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ আপুনি নিশ্চিন্ত মনে যিকোনো কাম কৰক একাগ্ৰতাৰে কাম কৰক যিকোনো কামতে ছাকচেছ পাব সফলতা পাব কিন্তু তাতে বহুতখিনি মানে চিন্তাধাৰাও থাকে ধৰক চিন্তা কৰিবলগীয়া হয় বহুত কথা মানে উল্টা পুল্টা হয় কেতিয়াবা কেতিয়াবা মানুহে বেয়াকৈ কয় কেতিয়াবা ভালকৈ কয় তাতে কামৰো কিছুমান বিশেষকৈ আমাৰে কিছুমান গাড়ী আমি এতিয়া পাই থওঁ কিছুমান গাড়ী পেপাৰ পাতি বহুত খেলি মেলি আহে বা দিয়ে কিছুমানে এন অ' চি নিদিয়ে এমাহৰ পিছত দিম বুলি কয় এমাহটো লেট কৰাই দিয়ে বা কিছুমানে এন অ' চি নিদিয়াকৈ আমাক ডাইৰেক্টলি গাড়ী দি দিয়ে তেনেকুৱা বহুত খেলি মেলি এইবিলাক এক্সপিৰিয়েঞ্চ আৰু অভিজ্ঞতা বুলি ক'ব পাৰোঁ আৰু এইটো লাইনত আহি মেলি বহুতখিনি অভিজ্ঞতা হৈছে বহুত বহুত বেলেগ বেলেগ মানুহক চিনি পাইছোঁ বহুত কাম মানে তেনেকৈ কৰি আছোঁ আৰু দিয়ক কিন্তু কেতিয়াবা আমাৰ নিজৰ কাৰণে এতিয়া ভাবিলে মানে মানুহে কোৱা কথাবিলাক কেতিয়াও মানে যিখিনি নেগেটিভকৈ কয় সেইখিনি আশীৰ্বাদ বুলি ভাবি কৰি চিন্তা কৰি কাম কৰিলেও হয় কিন্তু মানুহ যেতিয়া অলপ কেতিয়াবা বেয়া লাগে দিয়ক কোনোবাই যেতিয়া বেয়াকৈ কৈ দিয়ে তেতিয়া অলপ বেয়া লাগে আৰু কিন্তু সেই বেয়াকৈ কোৱাৰ কাৰণে যদি মই কামটো এৰি দিলোঁহেঁতেন যে মই আৰু গাড়ী ডিল নকৰোঁ এইবিলাক মানে বেয়াকৈ কয় কুকুৰ বুলি কয় দালালি বুলি কয় সেইখিনি কাৰণে যদি মই কাম এৰি দিলোঁ হয় আজি মোৰ এই কণ্ডিশ্যন নহ'ল হয় কাম কৰি আছোঁ পইচা লৈয়ো আছোঁ দিও আছোঁ আৰু বেংকৰো ধাৰ মাৰি থাকিবলগা হয় তেনেকৈ তেনেকৈ অলপ মানে মাইণ্ডটো খটোৱাৰ কাৰণেহে আজি ধৰক এই কণ্ডিশ্যন এই অৱস্থা পাইছেগৈ আমাৰ বাকী যি কি নহওক আপোনালোকৰ সকলো আশীৰ্বাদ বুলি ভাবিছোঁ বেয়াকৈ ক'লেও ভালকৈ ক'লেও সকলো আশীৰ্বাদ কিন্তু বেছি কিছুমান মানে বেছি বেয়া বেয়াকৈ কয় দিয়ে গাত লগাকৈ কয় তেতিয়া অলপ বেছি বেয়া লাগে আৰু দিয়ক মানুহ হিচাপে উপায় নাই গালিটো খাবই লাগিব কামটোৱে আমাৰ তেনেকুৱা ধৰণৰ নেকি সেয়াই
তো এখানে কইছো আপনালকো নিজৰ জি কাম করে ধ্যান দি কৰক আৰামত কৰক বিন্দাস কৰক ফুটি মনে কৰক পয়সা কেতিয়াবা দুটকা কম পাব কেতিয়াবা বেছি পাব কেতিয়াবা লসটো দিবলগীয়া হৈ যাব যে কোনো কাৰণে আৰু কাৰবাৰ কথা কৈ আছো চাকৰি কৰা মানুহৰ কথাটো অলপ বেলেগ চাকৰি কৰিলে আপোনাৰ নিৰ্দিষ্ট এটা স্যালারি থাকে যে ইমান তাৰিখত মই স্যালারি পাম তেওঁ নিশ্চিত মনে থাকে কিন্তু আমাৰ কাম কৰা মানুহৰ তেনেকুৱা নহয় মানে ব্যৱসায় কৰা মানুহৰ তেনেকুৱা নহয় এই মাহত হয়তো যাবও পাৰে গাড়ী নাযাবও পাৰে মানে অলপ মানে চিন্তাবিলাক অলপ বেছি থাকে আৰু কেতিয়াবা কেতিয়াবা সেইকাৰণে কেতিয়াবা আমি কি কৰোঁ কেতিয়াবা অনা নামতো গাড়ী দি দিবলগীয়া হয় কেলৈ আমি ইফালে ইফালে পইচা দিবলগীয়া থাকে কেতিয়াবা মিলোৱাবলগীয়া থাকে আৰু কিছুমান মানে পইচা ডেট মতে দিম বুলি কৈ নিদিয়ে তেনেকুৱা বহুত বেছি লেনদেন এশ এটা চিন্তাৰ মাজত আকৌ আমি ইউটিউবত ভিডিঅ' বনাব লাগে এডিটিং কৰিব লাগে থাম্বনেইল বনাব লাগে আৰু টাইটেল লিখিব লাগে বহুত বহুত বেছি কাম মানে সেইকাৰণে বেছিভাগ সময় ব্যস্ত থাকোঁ বেছিভাগ সময় তাৰপিছত তেতিয়াই কিছুমান মানে ফোন কৰে আৰু ফোন কৰিলে কয় তুমি বেছি উস্তাদি দেখা যায় বেছি সময় দিব নোৱাৰা ভালকৈ কথা নাপাতা আমি দৌৰাদৌৰিকৈ কথা পাতিলে তেনেকুৱা ধৰণৰ হয় আমাৰ অৱস্থাটো সেইটো কাৰণে কোনো যাতে আমাক ভুল নুবুজে আৰু যি কাম কৰে নিজৰ হিচাপত কৰক বিন্দাজ কৰক সেইবুলি আৰু আপোনালোকক কৈছোঁ বাকী আজিনো কি দেখাম ভিডিঅ'ত আজি দহখন গাড়ী মোৰ ঘৰত চোতালত খাৰা হৈছে মই নোৱাৰিছিলোঁ দহখন মই কৰিম বুলি ভাবোঁ দহখন কৰিবই নোৱাৰোঁ এতিয়া কম দামৰ হয় এতিয়া ফিয়েট কোনটোখন আমি পেলাই থৈ দিছোঁ সেইখন মানে গাড়ী অলপ এতিয়াও ইছ্যু এটা আছে সেইটো বনাব পৰা নাই ভালকৈ সেইকাৰণে মই দিবলৈও মন কৰা নাই ৰাইজক জানি বুজি বেয়া বস্তু এটা দিলে নিজৰো বেয়া লাগে দিয়ক বেয়া লাগে মানে কি হয় আপুনি এশ এক লাখ টকা যেনেকৈ যিমান কষ্টৰে উঠায় বা কষ্ট কৰি উলিয়ায় সেই এক লাখ টকাটো মই আগতে ওলাওঁতে সিমান যিমান কষ্ট হৈছিলোঁ সেইটো মই গম পাওঁ আৰু আমাৰো এতিয়া বৰ বেছি দামী মানুহ আমিও হোৱা নাই আমি লাখ টকীয়া মানুহ হৈ আছোঁ বৰ্তমান সেই লাখ টকাটো আপোনাৰ কিমান কষ্টৰ পইচা সেইকাৰণে আপোনাৰ আমি দিলে অকণমান চলাব পৰা ভাল বস্তু এটা দিবলৈ ট্ৰাই কৰোঁ খালি গেৰাণ্টি ৱাৰেণ্টি আমাকো মালিকে নিদিয়ে আমিও দিব নোৱাৰোঁ কিন্তু বৰ্তমান সময়ত মানে যিটো কণ্ডিশ্যনত থাকে জানি বুজি মানে বোলে এই প্ৰব্লেমটো আছে বুলি কৈ দিবলৈ আমি ভাল পাওঁ তেনেকুৱা ধৰণে বাকীনো এতিয়া কি ক'ম বাকী আজিয়ে টাটা টিয়াগোখনকে লৈ মেলি ওলাই আহিলোঁ আৰু বাকী কিনো কৰিব পাৰোঁ চাওঁ টাটা টিয়াগোখন অকণমান মেৰামতি কৰোঁ এখন অকণমান ৰেডি কৰি মেলি থওঁ কোনোবাই ইচ্ছা কৰিলে নিব পাৰে দেখা যাওক আৰু ব'লক বাকী এনেকুৱা ধৰণে আজি ওলাই আহিলোঁ আৰু ব'লক এতিয়া দেখা যাওক বাকী দেখাই আছোঁ কি কি হৈ আছে ব'লক কেউন ভাই কেনেকুৱা খবৰ ভাত খালা এইখন ধুনীয়াকৈ দিয়া মোৰ ত' আহি পালোঁ আপোনাৰ আহি পালোঁ মানে পূৰা দিন টাইম হ'ল মৰাণত গ'লোঁ মৰাণত গৈ অলপ এই বডিৰ কাম চামখিনি কৰাই ল'লোঁ এইখিনি অকণমান আপোনাৰ বাম্পাৰবিলাক এৰি আছিলে অলপ লগালোঁ ইয়াত স্কুপ এটা লগাই দিছোঁ বাকী এইখিনি খুব ধুনীয়া কৰিলোঁ ইয়াত যিটো গাৰ্ড আছিলে গাৰ্ডটো অলপ এতিয়াতো পেট্ৰল চেট্ৰল দি এই কালাৰবিলাক এৰুৱাব লাগিব বাকী গাড়ীখন অকণমান নিট এণ্ড ক্লিন কৰোঁ বুলি ইয়াত লৈ আহিলোঁ আজি খুব ধুনীয়াকৈ ধুই মেলি লাষ্টত ফটোখিনি দিম ইয়াতে আপোনাৰ যিখিনি অকণমান স্ক্ৰেচ আছিলে ইয়াত মানে এইটো ৰেডিয়ামৰ এইটো পেপাৰটো মাৰি দিলোঁ টকা হ'লে কালাৰ কৰি দিম কোনোবাই নিওঁ বুলি ক'লে এতিয়া বৰ্তমান টেম্পৰাৰীভাৱে এইটো মই কৰি থৈছোঁ এনেকুৱা ধৰণে বাকী মিলাই দিম বাৰু কিবা এটা কৰি বাকী গাড়ীখন দিয়ে খুব ধুনীয়াকৈ ভেকুৱাম কৰিম পলিছ কৰিম ধুম তাৰপিছত দেখুৱাই আছোঁ মজাকৈ টু গেছ গাড়ীখন খুব ধুনীয়াকৈ ধুলোঁ আৰু যিখিনি বডিৰ কাম আছিলে সৰু সুৰা স্ক্ৰেচ মানে পিছফালে গম পাইছিলে সেই অকণমান স্ক্ৰেচ আছিলে সেইখিনিত আমি এইটো ৰেডিয়ামৰ এটা হেৰি টেপ লগাই দিছোঁ তাৰপিছত বাকী এই ফ্ৰণ্টৰ বাম্পাৰ চাম্পাৰবিলাক অলপ এৰি আছিলে সেইখিনি কাম কৰোৱালোঁ তাৰ উপৰিও এতিয়া খুব ধুনীয়াকৈ একদম নিট এণ্ড ক্লিন কৰিলে ৱাশ্বিং চেণ্টাৰত এতিয়া ইণ্টেৰিয়ৰ বহুত বঢ়িয়া হৈ আছে বাহিৰটো অলপ চলপ দেখিলে আৰু অকণমান আগত গৈ আগত দেখাই দিছোঁ আৰু এতিয়া চলাবলৈও মানে মোটামুটি ঠিক আছে কিন্তু টায়াৰ এটা অলপ বেয়া আছে টায়াৰ দুটা মানে এই ৰাইট হেণ্ডৰ যি দুটা টায়াৰ অলপ অলপ মানে খৰ গৈছে আৰু ত' কোনোবাই ল'লে মানে এনেকৈও চলাব পাৰিব অলপ দিন বা টায়াৰ বোলে লৈ কিনে সলাই লওঁ তেনেকৈও পাৰিব গাড়ীখনৰ দামটো আপোনালোকে অলৰেডি জানেই মই আকৌ এবাৰ কৈ দিছোঁ অকণমান আগত গৈ ৰখি কিনে বডিটো দেখুৱাই মেলি দামটো কৈ দিছোঁ বোলো ত' সেই ষ্ট্ৰেলিপো পালোহি আৰু গাড়ীখন কিমান ধুনীয়া দেখিছে চাওক ফগ লাইট তলত দুটা আছে বাকীকেইটা আপোনাৰ এল ই ডি লগাই থোৱা আছে ফ্ৰণ্ট ছাইডৰ পৰা লগোৱাইছে গাড়ীখন এনেকুৱা ধৰণৰ এতিয়া হৈ গ'ল বহুত বঢ়িয়া লাগিছে দেখিবলৈ মই চাগে নিট এণ্ড ক্লিন কৰি যোনটো সৰু সুৰা দাগি আছিলে মোৰ মিলি আনিলোঁ বাকী এইটো ছাইডৰ পৰা চাবলৈ গ'লে গাড়ীখন এনেকুৱা ধৰণৰ আৰু বেক ছাইডৰ প্ৰফাইলটো মই দেখাই দিছোঁ ইয়াত আপোনালোকে দেখা পাইছিলে অলপ ইয়াত সৰু হেৰি এটা আছিলে ইয়াত আমি এমৰ ষ্টিকাৰটো লগাই দিলোঁ টকালেটো এৰাই কিনে ৰং মাৰি ল'ব বুলিলেও পাৰিব আপোনালোকৰ কথা বৰ্তমান এনেকৈও কাম চলিব ওপৰ ৰূপটো চাওক কিমান ধুনীয়া নিট এণ্ড ক্লিন হৈ আছে বেক ছাইডৰ পৰা প্ৰফাইলটো এনেকুৱা ধৰণৰ দেখিবলৈ এতিয়া
গাড়ি খুবই ধুনিয়া হয়ে গেল দেখবলে এটা আপনাদের লো বলে গেলে ধুনিয়াকে নিশ্চিন্ত মনে আহিকেনে লো পড়ব দামটো কথা অলরেডি মানে কোথাও আপনার টায়ার কন্ডিশন বহু বড়িয়া হয়ে আছে একটা এটা এই বাঁটা সাইড কিনা এইটা সব গ্রিপকিটা সব একদম নতুন নতুন টায়ার বাকি এর টায়ার সব কিন্তু রাইট হ্যান্ডর যেটা আপনার ড্রাইভার সাইডর এইটা টায়ার আছে এইটা বেশি ভাল নয় এইটা দরকার হলে আপনি নিয়ার পিছত সলাবল হব পড়ে বাকি গাড়ি কন্ডিশনের কথা কলোয় আর দামটো আমি লগাই আছিল 2-10 ইনক্লুড ট্রান্সফার হইতে আপনাদের এটা এখন রেডি হয়ে গেল লো বলে গেলে ফটাফট লো পড়ব আর কি কম বাকি আজি দিন তো এনেকা ধরনের গল এখন রেডি করল এখন এখন কান্তর গাড়িবিল রেডি করে আসো দিয়ে আসো দুখন এখনকে বাকি এনেকা ধরনের আজি দিন গল আর আপনাদের ভিডিওটি ইমান হলে চার বহু বেশি ধন্যবাদ যদি এখনের প্রতি ইন্টারেস্ট লাগিলে পটাও স্ক্রিনের লাইটর নাম্বার যোগাযোগ করো 2-10 ইনক্লুড ট্রান্সফার হইতে পাবো আর নেক্সট ভিডিও দেখালো পাইছো বাই বাই সি লেভেল বাই বাই গাইজ।